सर अलग लोकसभा निर्वाचन में हिंदुत्ववाद कितना फैक्टर रहेगा? देखिए हम तो एकदम यही बोलता हूँ कि देश में चुनाव हो ना हो, देश में हिंदुत्ववाद हमेशा रहने का चीज है। 5000 साल से है, अभी आप कौन है मैं कौन हूँ हिंदुत्ववाद को ना करने का? वो तो चलेगा, और जब तक शांत सूरज होगा उस तक हिंदुत्व चलेगा ही। 5000 साल पहले से भी चला है, और जब तक शांत रहेगा सूरज रहेगा तब तक रहेगा। लेकिन हमारा असम में चुनाव जीतने के लिए आप लोग का प्यार मोहब्बत ही बहुत है, उसके लिए कोई हमें बोला ना। अभी कानून में अभी आप थोड़ी देर में बाद आया, आपका फ्रेंड लोगों से आप बाइट ले लीजिए, मेरा ये सब बात विषय का ऊपर मैं बोल चुका हूँ। ये हमारा एक लीगल कमिटी बना था कि पॉलीगमी स्टेट गवर्नमेंट बैन कर सकता है कि नहीं सकता है, इसका ऊपर हमारा पॉजिटिव विचार आया। फिर हमने पब्लिक का ओपिनियन मांगा कि हम पॉलीगेमी बैन करने जा रहा हूँ, आपका कोई आपत्ति है क्या? 149 ज्ञापन हमें मिला, 146 ज्ञापन ऐसा मिला जो पॉलीगेमी को बैन करने में उनका सहमत है, 3 ज्ञापन ऐसा मिला जो पॉलीगेमी को बैन करने का विरोध करता है। अभी हमारा जो नेक्स्ट फेज है कानून को ड्राफ्टिंग करना, और वो कानून में थोड़ा सा और पॉइंट जोग होगा जो पॉइंट का थ्रो से हम थोड़ा ये लाभ जहाद वाला जो मामला है उसमें भी अंकुश लगाने का कोशिश करूँगा। अगले 45 दिन में हमारा कानून तैयार हो जाएगा, लगभग दिसंबर महीना में मेरा उम्मीद है कि असेंबली में मैं वो कानून पेश करने के लिए कामयाब हो जाऊँ। सब बगान गई कि आम बगान राइजर बाबे आज बहुदिनर पर सरकार आँचनी समूह रूपायण कर किसुदिन भरते बगान युवक युवती बे 3% चाकरी संरक्षित हम बगान जिमान श्रमिक आसे তেওঁলোকে যিমান বিদ্যুতৰ বিল আজি পৰ্যন্ত দিব নোৱাৰি, বিদ্যুতৰ কানেকশ্যন বন্ধ কৰি থৈছে, তেওঁলোকৰ বিল চৰকাৰে দি তেওঁলোকক বৈদ্যুতিক কানেকশ্যন উভতাই দিয়া, বাগানত ৰাস্তা বনোৱা, বাগানত নতুনকৈ 80খন হাইস্কুল বনোৱা, আমাৰ ইমান বাগানত আঁচনি আছে যে আমি কোনো ৰাজনৈতিকভাৱে চিন্তা কৰাৰ প্ৰয়োজন নাই। কংগ্ৰেছৰ কাৰণে বাগান এটা ৰাজনৈতিক ভোট বেংক আছে, আমার কারণে বাগান অসমৰ জাতীয় জীৱনৰ এটা অবিচ্ছেদ্য অঙ্গ হিচাপে চাহ বাগিচার লোকসকলক কেনেকৈ আমি আগবঢ়াই লৈ যাব পাৰো। আজি মেডিকেলত আমি 30খন সিট সংরক্ষণ কৰিছো, কংগ্ৰেছে কল্পনাও কৰিব পাৰিছিল নেকি? বাগানৰ লাইনত ৰাস্তা কংগ্ৰেছে কল্পনাও কৰিব পাৰিছিল নেকি? সেইকাৰণে কংগ্ৰেছৰ বাগান যাত্ৰা কি হৈছে কি নাই হোৱা মই নাজানো, কিন্তু বেলত যাত্ৰাটো বিজেপিলৈকে, বাগানৰ ৰাইজৰ যিটো EVM যাত্ৰা হ'ব সেই EVM যাত্ৰা বিজেপিত থাকিব। বাকী আৰুতো আমিতো কাকো কেতিয়াও অসমত আমি কোনবা ক'বাত গ'লে আমি বিৰোধিতা নকৰোঁ, কাৰণ আমি অসমত শান্তিপূৰ্ণ পৰিৱেশ এটা বিচাৰোঁ। সকলোৱে য'ত ইচ্ছা তাকে যাওক, ৰাতি 12টাতো যাওক 2টাতো যাওক, আমিতো ভালেই পাওঁ। বন্ধু বান্ধৱীসকল, আজি 10:30 বজাৰ পৰা ৰাতি 8 বজালৈ ভাৰতীয় জনতা পাৰ্টি, আমাৰ অসম গণ পৰিষদ আৰু UPPL দলৰ বিধায়ক আৰু সাংসদসকলৰ লগত আমাৰ এখন যৌথ বৈঠক অনুষ্ঠিত হ'ল। বৈঠকখনৰ উদ্দেশ্য আছিলে যে আমি 2021 আমাৰ 2024 চনৰ লোকসভা নিৰ্বাচনত আমি কেনেকৈ একত্ৰিতভাৱে আৰু সুসংহতভাৱে নির্বাচনত প্রতিদ্বন্দ্বিতা করব পাৰোঁ। আমাৰ লক্ষ্য হল যে অসমৰ পৰা এইবাৰ সর্বাধিক আসন প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙৰীয়াক আমি কেনেকৈ উপহার দিব পাৰোঁ। সমান্তরালভাৱে অসম সরকারের কেবাটাও গুরুত্বপূর্ণ আসনি বিষয়ে আজি আমি ইয়াত আলোচনা কৰোঁ। খুব কম দিনৰ ভিতৰতে পঞ্চায়তী ৰাজ আইনখন সংশোধন হ'ব। পঞ্চায়তী ৰাজ ব্যৱস্থাত এইবাৰ আমি ৰাজনৈতিক আৰু অৰাজনৈতিক, অৰ্থাৎ
রাজনৈতিক দল হিসাবে আমি প্রতিদ্বন্দ্বিতা করিব লাগে নে অরাজনৈতিক হিসাবে প্রতিদ্বন্দ্বিতা করিব লাগে এই বিষয়ে আমি এটা বহু দিনৰ পৰা আলাপ আলোচনা চলাই আহিছিলোঁ যাতে আমি ফিডব্যাক পাব পাৰোঁ। এই ফিডব্যাকৰ ওপৰত ভিত্তি কৰি আৰু আন বিভিন্ন আলাপ আলোচনা কৰি এইবাৰ বিধানসভাত আমি পঞ্চায়তী ৰাজ আইনখন সংশোধনৰ বাবে আনিম। লগতে উপজিলা বা মহকুমা, যাক আমি মহকুমাৰ দৰাচলতে মহকুমা কিন্তু মহকুমাকে আমি উপজিলা নামাকৰণ কৰিছোঁ, অহা কিছুদিনৰ ভিতৰত কেনেকৈ এই উপজিলাসমূহক আমি কাৰ্যকৰণত বা ফিল্ডত আনিব পাৰোঁ তাৰ বিষয়েও আজি ডিটেইল আলোচনা হয়। চৰকাৰৰ যিবিলাক আঁচনি বিশেষকৈ নিবনুৱা যুৱক যুৱতীসকলক 1,00,000 চাকৰিৰ পিছত 2,00,000 যুৱক যুৱতীক পৰ্যায়ক্ৰমে আত্মসংস্থাপনৰ বাবে আমি যে ব্যৱস্থা কৰিব ওলাইছোঁ সেই আঁচনি, আত্মসহায়ক গোটৰ মহিলাসকলক এটা মাইক্ৰ' এণ্টাৰপ্ৰেনিয়াৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰেমৰ লগত জড়িত কৰি কেনেকৈ তেওঁলোকক আমি ব্যক্তিগতভাৱে সহায় কৰিব পাৰোঁ, গ্ৰুপ হিচাপে নহয় ব্যক্তিগতভাৱে, মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ৰূপৰেখা, আৰোহণ আঁচনিৰ সমীক্ষা, আৰু আমি 40,00,000 লোকক যি ৰেচন কাৰ্ড ডিচেম্বৰৰ আগতে বিলাব খুজিছোঁ, 8,00,000 লোকক যি অৰুণোদয় আঁচনি আমি দিব খুজিছোঁ, এই গোটেইবিলাক জনকল্যাণমূলক কাম ইয়াত আলোচনা হয়। ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ ওপৰতো সমষ্টিত কেনেকৈ আমি 226x2 অৰ্থাৎ 250খন আমি নতুন স্কুল প্ৰায় 5-6 কোটি টকাকৈ খৰচ কৰি আমি বনাব খুজিছোঁ তাৰ বিষয়ে আজি আলোচনা হয়। এই বছৰ আমি প্ৰতিটো সমষ্টিত আৰু 43টাকৈ মডেল অংগনবাদী চেণ্টাৰ বনাব খুজিছোঁ তাৰ বিষয়ে আজি আলোচনা হয়। ৰাস্তা ঘাটৰ আলোচনা হয়। বিশ্ব বেংকৰ সাহায্য দি আমি 4,000 কোটি টকাৰ দলঙৰ নিৰ্মাণৰ কাম বিভিন্ন স্থানত, সেই আঁচনিও আমি অহা 2 মাহৰ ভিতৰত আৰম্ভ কৰিম, তাৰ বিষয়েও আলাপ আলোচনা, এই সম্পৰ্কেও বিশদ আলোচনা হয়। তৃতীয়তে, অহা 17 ছেপ্টেম্বৰত হ'বলগীয়া অমৃত বৃক্ষ আন্দোলন, যিটো দিনত আমি 1 কোটি গছপুলি ৰোপণ কৰিম, এই বছৰত আমি অসমৰ গাঁৱে ভূঞে যি ক্ৰীড়া মহাসংগ্ৰাম পাতিব খুজিছোঁ, খেল মহাৰণ পাতিব খুজিছোঁ, সাংস্কৃতিক মহাসংগ্ৰাম পাতিব খুজিছোঁ, সেই বিষয়েও আজি বিধায়কসকলৰ ফিডবেক বা তেখেতসকলৰ লগত আমি খৰচি মাৰি আলোচনা কৰোঁ। এক প্ৰকাৰ ক'ব গ'লে বিধানসভা অধিৱেশনৰ প্ৰাকমুহূৰ্তত ডিলিমিটেশ্যন, পঞ্চায়তী ৰাজ এমেণ্ডমেণ্টৰ পৰা আদি কৰি ৰাজ্যৰ জনহিতাৰ্থে আমি আৰম্ভ কৰা বিভিন্ন আঁচনি আদিৰ সম্পৰ্কত আজি আমি মুকলিমূৰীয়াকৈ কথা বতৰা পাতোঁ। অৰ 30 ছেপ্টেম্বৰ SIAক দিন হে, ও দিন মে হি হামকো নিৰ্ণয় লেনা পাৰেগা কি আপচা আগে ৰহেগা কি আপচা উদ্ৰ হোগা। স্টেট গৰ্মেণ্ট কা এক ভিউ হে, লেকিন ইনকা জো ফাইনেল ভিউ লেনা হে ভাৰত চৰকাৰ কো লেনা হে, ইচিলিয়ে অভি ভাৰত চৰকাৰ চে ইয়ে মহিনা মে মেৰা সৰসা হোগা অর বাই 30 ছেপ্টেম্বৰ এক পুখ্তা নিৰ্ণয় ইসকা উপর হো যায়। দেখিয়ে হামারা আসাম মে 14 সিট হে, লাস্ট টাইম হামকো 9 মিলা থা, তো ও 9 তো ঠিক হে, হাম 2014 মে সরকার হামারা 16 মে বনা 9 সিট মিলা, অভি তো 9 সে আগে জানে হে, তো 11, 12, 13 যো ভি হাত মে মিলে, লেকিন 10 সে উপর জানা চাইয়ে আর 11, 12, 13 জেসে হাত মিলেগা ও করেগা। ইউ সি দ্যাট ফার্স্ট অফ অল মেনি অফ আওয়ার MLA ফ্রম লোয়ার আসাম এন্ড মিডল আসাম হ্যাজ নট সিন তিনসুকিয়া প্রপারলি এন্ড উই আর ডুইং সো মাচ ডেভেলপমেন্ট ওয়ার্ক। সেকেন্ড, উই অলওয়েজ ফিল গ্রেটফুলনেস টু দ্য পিপল অফ তিনসুকিয়া এন্ড ডিব্রুগড় দ্যাট ইউ হ্যাভ গিভেন আস 100% সিট ইন অ্যাসেম্বলি। সো জো ভি বিজেপি কা আচ্ছা কাম হোতা হে, হাম হমেশা কোশিশ করতা হুঁ কি তিনসুকিয়া ডিব্রুগড় সে হি ইসকা শুরুয়াত হো, তো আজ হামারা যে লোকসভা কা পহলা সরসা হুয়া হাম তিনসুকিয়া সে হি শুরু কিয়া, অর
हमारा लगता है कि आगे में भी ऐसा हुआ, हम सफल हुआ, इस बार भी हम सफल रहे। अभी अक्टूबर में तिनसुकिया में हमारा सरकार का कैबिनेट बैठक होगा, जहां जो बैठक में आऊँगा तो तिनसुकिया लिए हम ढेर सारा काम करने का चेष्टा करूंगा। वो कैबिनेट होगा अक्टूबर महीना में। आयुष्मान कार्ड को अभियोग उत्थापित हो तिनसुकिया जिला तिनसुकिया मेडिकल हो जा आयुष्मान कार्ड हम नार्सिंग होम बिलाकक आमि तो जोर जबस्ती नकरो एतो तेओलुके निजे कथा आयुष्मान भारत तेओलुके काम करिबो बा नकरे। बहुत समय नार्सिंग होम बिलाके कि करे आयुष्मान भारत कार्ड लई गय जितु रेट तातकय बेसी टका लय। हेकारणे आमिओ बहुत नार्सिंग होमत आयुष्मान भारत पेसेंट पठाबो नखोजो। जी नार्सिंग होम बिलाक ट्रेक रेकर्ड क्लीन नाय। एक आन एक बृहत्तम सफलता मैं इसरोर विज्ञानीसकलक अभिनंदन जानाइछो आरु इसरोक एने महा अभियान हातत लबलै निरंतर प्रेरणा जोगाई जोवा बाबे भारतर प्रधानमंत्री नरेन्द्र मोदी डांगरियाकु अभिनंदन जानाइछो।